পূজাই তাপিপাড়াত সংঘটিত হয়েছে প্রচণ্ড মারপিটর ঘটনা। মাটি বিবাদক লৈ কেন্দ্র করে সংঘটিত হয় প্রচণ্ড মারপিটর। নিজ ভাই ককায়ের মাজত হয় এই মারপিটর ঘটনা। রঞ্জন দেবনাথ আর ভাই ককায়ের মাজত সংঘটিত হয় এই ঘটনা। রঞ্জন দেবনাথ আর পত্নী সাবিনা ইয়াসমিনক সঞ্জয় দেবনাথ, সুপ্রিয়া দেবনাথ আর রুমা দেবনাথে মারপিটর এই ঘটনা সংঘটিত করে বলে ভুক্তভোগীয়ে জানিবলৈ দিয়ে। ভুক্তভোগীয়ে উপায়ন্তর হয়ে হোজাই আরক্ষী থানাত এখন এজাহার দাখিল করে উক্ত ঘটনা সন্দর্ভত। क्या बात है भैया? मेरे हस्बैंड का फोन आया मेरे को, तुम घर आओ, मेरे घर आओ। घर मैं घर गई, घर जाके जैसे दो मिनट भी नहीं हुआ है, दोनों भाभी आए और मेरे को बहुत मारे। फिर उसके बाद आधा घंटे के बाद इनका भाई आया, वो आके एकदम कपड़ा वपड़ा फाड़ के वो भी फिर मेरे को मारने लगा और एकदम गाली देने लगा मेरे को। और घर कहाँ पे? घर है तातीपाड़ा। तातीपाड़ा कौन गाली दिया? भाई, इनका भाई संजय। और कौन आपको मारा है? संजय की वाइफ और उसके छोटे भाई की। क्या नाम था? सुप्रिया है एक का नाम और एक का नाम नहीं पता मेरे को, और जेंट्स में से है संजय। अरे अभी मैं रंजन देवनाथ मो तातीपाड़ा मो घर प्रभा जेरमत मो देवता और मो माने आज 7 बसर लोके मो घर जो ना मो घर एरी दिसु। क्यों? मो किबा बिया पातिसु हेतो ভাল লগা নাই, মই আৰু ঘৰ যোৱা নাই। মই সিহঁতক কেতিয়াও কোৱাও নাছিলোঁ কি মই ঘৰ যাম বুলি। কিন্তু হঠাৎ কি কৰিলে, মোৰ দেউতা আজি 2 বছৰ 2.5 বছৰ হ'ল, মোক মাতিছে। মোক মাতি ক'লে কি মই তেতিয়া মোক ক'লে আৰু কি এতিয়া আমি মাটিবিলাক ভাগ কৰি দিম, দেউতাৰ মাটিবিলাক আছে, কোনো আমাৰ ভাই ককাৰ নহয়, মাটিবিলাক ভাগ কৰি দিম। ভাগ কৰাৰ পিছত সিহঁতক ক'লে, কৈছে 1 টকাকৈ মোক দি দিম, কোনো হিচাপ কিতাপ নাই, 1 টকাকৈ দি দিব। মই মানি লৈছোঁ। মই কৈছোঁ যে ঠিক আছে, আপোনাৰ মাটি আপুনি দিলে ভাল, নিদিলেও ভাল। হঠাতে কি কৰিলে, কৈছে দিও ঠিকেই, কিন্তু তাত থাকিব নোৱাৰিবি, বিক্ৰী কৰিব লাগিব। মই মোৰ ঘৰৰ ওচৰত আৰু দুজন ককাই আছে, সিহঁতক মই মাতিলোঁ। মই ক'লোঁ এনেকুৱা ধৰণৰ কথা, মোক মাটি বিক্ৰী কৰিলোঁ। আজি 2 বছৰ হ'ল, 2 বছৰলৈকে মোৰ দেউতাই কি কৰে, মোৰ দেউতা আৰু মোৰ ককাইবিলাক সিহঁতে গৈ পাৰ্মিশ্যন এপ্লাই কৰাৰ লগে লগে সিহঁতে পাৰ্মিশ্যনবিলাক কেঞ্চেল কৰি দিয়ে। কিবা এটা প্ৰব্লেম দিয়ে, সেই পাৰ্মিশ্যনবিলাক হ'ব নিদিয়ে। আজি 2 বছৰলৈকে মোক মেণ্টেলি হেৰাছমেণ্ট দি আছে এই মাটি কিনা মানুহজনে। মোক কৈছে যে তুমি পইচা লৈছা, তোমাৰ দেউতাৰ লগত কি প্ৰব্লেম আছে সেইটো তোমালোকে বুজি যোৱা, কিন্তু আমাক এইবিলাক দিব লাগিব। এতিয়াতো মই সিহঁতকো ক'ব নোৱাৰোঁ, দেউতাই চিধা অস্বীকাৰ গুচি যায় কি আমি দিব নোৱাৰিম, সেই কিবা এটা প্ৰব্লেম দেখাই দিয়ে। এতিয়া মোক মেণ্টেলি হেৰাছমেণ্ট দি আছে, মই বাৰে বাৰে দেউতাৰ লগত যেতিয়া কথা পাতিব আহোঁ, কিবা এটা কিবা প্ৰব্লেম দেখাই দিয়ে যে ঠিক আছে হৈ যাব, আৰু এতিয়া ওলাই যা আৰু হৈ যাব, মই গুচি যাওঁ ঘৰত। এতিয়া ঘৰত কি আচ্ছা, এইবিলাক হওঁতে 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 আজি 2 বছৰ গুচি গ'ল। আজি মই ভালকৈ মোৰ দেউতাৰ লগত কথা পাতিব গৈছোঁ, কি আপুনি যদি নিদিয়ে তেতিয়াহ'লে ডাইৰেক্ট মানা কৰি দিয়ক, মই মাটিবিলাক মই দিব নোৱাৰিম, সেনেকৈ মই কথা পাতিব গৈছিলোঁ। কি কৰিলে দেউতা আৰু মোৰ ককাই নাজানো সিহঁতে কি কি চিন্তা কৰিলে, চিধা ঘৰৰ পৰা ওলাই গ'ল। মই ঘৰত বহি আছোঁ, মোৰ মেছেজো আছিলে, মই মনে মনে বহি আছোঁ। সিহঁতে যেতিয়া ওলাই গ'ল, মোৰ মেছেজক এয়া চাওক কিমান ফিজিকেল ইনজুৰ্ড কৰিছে। যদি কিবা মই মিছা কথা কিবা মোৰ মেছেজ মিঠা কথা কৈছে, এই ইনজুৰ্ডবিলাক কেনেকৈ আহিল? সিহঁতে কাপোৰবিলাক ফালি গৈছে, দুজন ঘৰত বোৱাৰী আছে, কি সুপ্ৰিয়া দেৱনাথ আৰু মই সৰুটো কথা মই নাজানো, নামো নাজানো, ইয়াত থানাত বহি আছে। সিহঁতে কি কৰিলে, মাৰিলে মাৰিলে মাৰিলে, তাৰপিছত যেতিয়া তাৰ বেছি হৈ গ'ল মোৰ মিছেজক। কোনে মাৰিছে? দুজন বোৱাৰী আগত মাৰিছে, তাৰপিছত সেই মোৰ ডাঙৰ ককাই যে আছে সঞ্জয় তাক মাতিছে, সি নিজেও মাৰিছে। মাৰিছে নহয়, অকল বহুত গালা গালি কৰিছে, বহুত বেয়া বেয়া গালা গালি কৰিছে। বোৱাৰী দুজন, এজনৰ নাম আছিলে সুপ্ৰিয়া আৰু এজনৰ নাম মই নাজানো। তেতিয়াতো মেছেজত মোক মাৰিছে। এতিয়া মই কিবা কৰিব গ'লে কি ক'লে যে মানে মতা হয় মাকেও মাৰিছে বোলে, মই ধৰিব নোৱাৰিলোঁ। এতিয়া মই আইনৰ ওচৰত আহিলোঁ, আইনৰ যি মোক হেল্প কৰিব কৰিব আৰু আইনৰ সাহায্য মই ল'ব পাৰিম, আৰু একো নাই। সিহঁতে আজি এনেকৈ কৰিছে, কালি কিবা মোক ঘৰত মাৰি দিলে কোন মোৰ মেছেজ ক'ত যাব? মই কৈছোঁ ঠিক আছে, কাপোৰ বোলে যে নিজে ফালি দিব পাৰে, কিবা ফেচৰ ইঞ্জুৰ্ড কিবা নিজে কৰিব পাৰে নেকি? মই কৈছোঁ সি নিজে কৰিব পাৰিব নেকি নিজৰ ফেচৰ ইঞ্জুৰ্ড? ঠিক আছে।